গুড মৰ্ণিং, কি খবৰ? আশা কৰোঁ আপোনালোক সকলো ভাল, বৰ্তমান ভালে ভালে আছে। মোৰ বৰ্তমান ভালে। এতিয়া মই মানে গোটেই কাপোৰখিনি মেলি লৈছোঁ আৰু সেইখিনি জাপিব লাগিব, জাপি লওঁ। তাৰপিছত এটা কথা আপোনালোকক কোৱা নাই, কালি পৰহি ভিডিঅ' দিয়া নাই মই, যিহেতু মোৰ দেউতাক মানে দৌতি বুলি কওঁ আমি, ককা হয়, ককা ঢুকালে, তালৈ মই পৰহি গ'লোঁ আৰু কালি আহিলোঁগৈ গৈ পানি, কালি তিলনি হৈ গ'ল। আপোনালোকক ভিডিঅ' দেখাবলৈ তাত মানে দেউতাই যিহেতু ব্ৰতখিনি পালিব লাগিব বা সেইখিনি দেউতা ৰদ এনেকৈ কাপোৰ এনেকৈ বান্ধি থৈছে, সেয়া বন্ধা দেখিলোঁ। এনেকৈ কৰিবলৈ সিমান মন নগ'লে সেইকাৰণে আপোনালোকক নেদেখালোঁ। সকামৰ দিনা বাৰু দেখাম বুলি ভাবিছোঁ আপোনালোকক। ভাল লাগিলে ভিডিঅ'টো চাই থাকিব। আৰু আজি ব্লগ ষ্টাৰ্ট কৰিছোঁ, ৰুমটো ঠিক কৰিবলৈ আছে, ঠিক কৰি ল'ম বুলি গোটেই কাপোৰ মেলি লৈছোঁ, সেইবাৰ ঠিক কৰি লওঁ বুলি লৈছোঁ দেই। সেইফালে বিছনাখনত ৰং কৰি লৈছোঁ, এইখিনি এতিয়া জাপি থাকোঁ মতে, জাপি মেলি হ'ল। আৰু আপোনালোকক আজি দেখাবলৈ লৈছোঁ আনাৰসৰ জালি, চাব। মাটি কঁঠালৰ জালি বনাবৰ বাবে মাটি কঁঠালটো বাকলি গুচাই এয়া সৰু সৰুকৈ কাটি ল'লোঁ আৰু এয়া মিক্সিত দি পেষ্ট কৰি লৈছোঁ। অলপ দেৰি পিছত এয়া হৈ গৈছে। আৰু এইফালে এখন কেৰাহীত অকণমান ৰিফাইন দিয়াৰ পিছত তেজপাত, ইলাচি দুটা, লং দুটা তেনেকৈ দিলোঁ। তাৰপিছত এয়া দি দিছোঁ মাটি কঁঠালৰ পেষ্ট কৰাখিনি। ইয়াতে অকণমান হালধি দিলোঁ ৰংটোৰ বাবে, অকণমান ভিনেগাৰ আৰু চেনি ইয়াতে দি দিলোঁ। অলপ দেৰি পিছত এয়া শুকোৱাৰ পিছত হৈ গৈছে এয়া জেলি। কিমান ডাঠ হৈছে আপোনালোকে এয়া দেখিবলৈ পাইছে, মজা হৈছে পুৰা। ভিডিঅ' যদি চাই ভাল পালে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কমেণ্ট কৰিব। আৰু এইফালে এয়া মই লৈ লৈছোঁ ৰুটিৰ লগত, বাতি ৰঙা চাহৰ লগত। আজিলৈ ভিডিঅ'টো ইমানে, ধন্যবাদ।